জলে আপনার সকলকে স্বাগতম জানাই সেই বিষ্টু কেন তো এই নম্বরটা বলে হ্যাঁ 7 6 8 এই নম্বরটো বোলে 15 লাখ 20 লাখ 25 লাখ এনেকুৱা পইচাবিলাক হ'লে যে মিছা কথা হয় আপোনালোকে সেই নকৰিব মিছা কথা হয় বা ট্ৰেক্টৰলে পইচাটো দেখাইছে এইটো ট্ৰেক্টৰ মুদিক দেখাই কিনে ইউটিউবত দেখিয়ে পায় আপোনালোকে মুদিক ধৰি কিনে হেৰি কৰি থাকে এইবিলাক মিছা কথা হয় এইটো পইচা এই মিছা কথা হয় এইটো এটকীয়া পইচা হয় এইটো মিছা হয় আপোনালোকে এইবিলাক ভুল নাযাব আৰু যিমান পাৰে ভিডিঅ'টো মোৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব এই ভিডিঅ'টো যাতে সকলোৱে গম পায় এইবিলাক মিছা কথা যে আপোনালোকে ভুল নাযাব মই গৈছোঁ মই 3 বাৰকে ঠগ খাইছোঁ মানে আপোনালোককো কৈছোঁ আপোনালোক হুঁচিয়া কৰি দিছোঁ মই 2 বাৰ ঠগ খাইছোঁ পইচা নিব পৰা নাই মোৰ পৰা খালি এইবিলাক কৈ কিনি হয় ঢেৰ ফোন আহে ঢেৰ হেৰি কৰে বেংক একাউণ্ট খুলিব আপোনাৰ চব খুলিব তেও ভুল নাযাব আপোনাৰ নকৰিব এইটো ভুল কাম এই এটকীয়া পইচা 5 টকীয়া পইচা দেখাত যিমান পইচা দেখা হ'ব দিয়া মই পাৰোঁ যিমান পাৰোঁ আগলৈ শ্বেয়াৰ শ্বেয়াৰহে হয় দিয়া সামৰণি মাৰিছোঁ